নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আপোনালোক সকলোৱে জানে যে অসমত সাতখন ৰাষ্ট্ৰীয় উদ্যান আছে ছেভেন নেশ্যনেল পাৰ্ক আছে চ' আজিৰ এই ভিডিঅ'টোত আমি অসমৰ সাতখন নেশ্যনেল পাৰ্কৰ বিষয়ে আলোচনা কৰিম আমি ডিপ আলোচনা কৰিম আমি এই ভিডিঅ'টোত আপোনালোকক ডেডিকেটেড ভিডিঅ' দি আছোঁ যে এই ভিডিঅ'টোৰ দ্বাৰা আপুনি অসমৰ সাতখন ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে অলপ নহয় অলপ নলেজ ল'ব পাৰে আৰু মই কৈ আছোঁ যদি আপুনি এই ভিডিঅ'টো চাই তেনেহ'লে এটা ডিপ নলেজ ল'ব পাৰিব ছ' মই আপোনাৰ লগত বেছি কথা নকওঁ আমি আজিৰ এই ভিডিঅ'টোত আজিৰ এই ভিডিঅ'টোত আমি কভাৰ কৰিম অসমৰ সাতখন নেশ্যনেল পাৰ্ক অলৰেডি মই ক'লোঁৱেই প্ৰথম হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক মানচ নেশ্যনেল পাৰ্ক ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক নামেৰি নেশ্যনেল পাৰ্ক ওৰাং ৰায়মনা এণ্ড দিহিং এই সাতখন ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আমি আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ লগত কথা পাতিম ছ' আপুনি যদি এই ভিডিঅ'টোত ক্লিক কৰিছে আৰু আপুনি আছাম পুলিচৰ এ বি ইউ বি বা আছাম পুলিচৰ এছ আইৰ বাবে পৰীক্ষা দিবলৈ গৈ আছে তেনেহ'লে এই ভিডিঅ'টো আপুনি শেষলৈ চাই থাকিব স্কিপ নকৰিব কাৰণ আপুনি এটা এটা পইণ্ট মিছ কৰিলে আপোনাৰেই লছ হ'ব ছ' ভিডিঅ'টো আৰম্ভ কৰোঁ কিন্তু ইয়াৰ আগতে আপোনালোকক কওঁ যে আপুনি আমাৰ লগত টেলিগ্ৰাম ইনষ্টাগ্ৰাম আৰু ফেচবুকত জইন হওক বিশেষকৈ টেলিগ্ৰামত জইন হওক আমি তাত আপোনালোকক পি ডি এফ প্ৰভাইড কৰোঁ লগতে আমি তাত আপোনালোকক যিকোনো ধৰণৰ আপডেট হ'লে টেলিগ্ৰামত আগত আমি আপোনালোকক জনাওঁ চ' আপুনি যিকোনো ধৰণৰ আপডেট চবৰ আগতে পাবৰ বাবে আৰু টেলিগ্ৰামত আপুনি পি ডি এফ পাবৰ বাবে আমাৰ লগত জইন হওক ডেছক্ৰিপশ্যনত লিংক আছে আপুনি চেক আউট কৰিব চ' আহক আমি আগলৈ আগবাঢ়োঁ আজিৰ এই ভিডিঅ'টোত আমি অসমৰ সাতখন ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে কথা পাতিম আৰু তাৰ ভিতৰত অসমৰ প্ৰথমখন ৰাষ্ট্ৰীয় উদ্যান আছে কাজিৰঙা নেশ্যনেল পাৰ্ক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ট্ৰেন পইণ্টটো হৈছে যে অসমৰ নগাঁও আৰু গোলাঘাট জিলাত অৱস্থিত এখন ৰাষ্ট্ৰীয় উদ্যান মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় যে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানখন কোন দুখন জিলাত অৱস্থিত বা কোন কোনখন জিলাত অৱস্থিত আপুনি মনত ৰাখিব যে কাজিৰঙা নেশ্যনেল পাৰ্ক অসমৰ নগাঁও আৰু গোলাঘাট এই দুখন জিলাত অৱস্থিত মষ্ট ইম্পৰটেণ্ট পইণ্ট হয় ছ' নেক্সট পইণ্টত হৈছে নাইনটিন জিৰ' ফাইভ অৰ্থাৎ ঊনৈছশ পাঁচ চনৰ এক জুনত কাজিৰঙা প্ৰস্তাৱিত সংৰক্ষণত সংৰক্ষিত বনাঞ্চলৰ পট্টান প্ৰদান কৰা হয় আপুনি মনত ৰাখিব যে ঊনৈছশ পাঁচ চনৰ এক জুনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চলৰ বাবে পটন প্ৰদান কৰা হয় আৰু ঊনৈছশ আঠ চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হয় ইম্পৰ্টেণ্ট পইণ্ট হয় যে কাজিৰঙা কিমান চনত সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হৈছিল ঊনৈছশ আঠ চনত আৰু ঊনৈছশ ষোল্ল চনত ইয়াক অভয়াৰণ্য ঘোষণা কৰা হয় ইয়াক ঊনৈছশ ষোল্ল চনত অভয়াৰণ্য ঘোষণা কৰা হয় আৰু কাজিৰঙা চিকাৰ অভয়াৰণ্য তেতিয়া কাজিৰঙা চিকাৰ অভয়াৰণ্য নামেৰে ঘোষণা কৰা হৈছিল আপুনি মনত ৰাখিব ঊনৈছশ ষোল্ল চনত ইয়াক অভয়াৰণ্য ঘোষণা কৰা হৈছিল আৰু তেতিয়া তাৰ নাম আছিল কাজিৰঙা চিকাৰ অভয়াৰণ্য আৰু এই কাজিৰঙা চিকাৰ অভয়াৰণ্যটো নাইনটিন থাৰ্টি এইট চনলৈ বাহাল থাকে এই নামটো নাইনটিন থাৰ্টি এইট ঊনৈছশ আঠত্ৰিছ চনলৈ বাহাল থাকে কিন্তু ইয়াৰ পিছত ঊনৈছশ পঞ্চাছ চনত অৰণ্য সংৰক্ষক পি ডি ষ্টেচিৰ উদ্যোগত কাজিৰঙা অভয়াৰণ্যত নাম সলনি কৰি কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্য কৰা হয় মনত ৰাখিব ঊনৈছশ পঞ্চাছ চনত কাৰ দ্বাৰা পি ডি ষ্টেচিৰ দ্বাৰা কাজিৰঙা অভয়াৰণ্যক নাম সলনি কৰি বন্যপ্ৰাণী অভয়াৰণ্য কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে নামকৰণ কৰা হয় প্ৰথমতে কি আছিল কাজিৰঙা চিকাৰ অভয়াৰণ্য চ' নেক্সট পইণ্টত আছে নাইনটিন চেভেণ্টি ফ'ৰ চনৰ ইলেভেন ফেব্ৰুৱাৰী তাৰিখে কেন্দ্ৰীয় চৰকাৰে কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা দিয়ে মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় যে কাজিৰঙা কিমান চনত কিমান তাৰিখে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় বা ৰাষ্ট্ৰীয় উদ্যান হিচাপে মৰ্যাদা প্ৰদান কৰা হয় তেতিয়া আপুনি দিব নাইণ্টিন চেভেণ্টি ফ'ৰ চনৰ ইলেভেন ফেব্ৰুৱাৰী অৰ্থাৎ ঊনৈছশ চৌসত্তৰ চনৰ এঘাৰ ফেব্ৰুৱাৰী তাৰিখে কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় আশা কৰিলোঁ আপুনি বুজিব পাৰিলে আহক আমি আগলৈ আগবাঢ়োঁ নেক্সট আছে যে নেক্সট পইণ্ট আছে নাইণ্টিন এইটি ফাইভ চনত কাজিৰঙাক ইউনেস্কৰ ইউনেস্কৰ ফুল ফৰ্ম কি যদি আপুনি জানে আমাক কমেণ্টত জনাব ইম্পৰ্টেণ্ট পইণ্ট হয় যে ইউনেস্কৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে কাজিৰঙাক অন্তৰ্ভুক্ত কৰে বা ঘোষণা কৰে কিমান চনত নাইনটিন এইটি ফাইভ ঊনৈছশ পঁচাশী চনত কাজিৰঙা ইউনেস্কৈ ইউনেস্কো আপুনি মনত ৰাখিব ইউনেস্কৰ ফুল ফৰ্মটো যদি আপুনি জানে তেতিয়া কমেণ্টত জনাব বিশ্ব ঐতিহ্যস্থান বা বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰে আৰু দুহেজাৰ ছয় চনত কাজিৰঙাক বাক সংৰক্ষণ ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হয় দুহেজাৰ ছয় চনত চ' আশা কৰিলোঁ আপুনি বুজিব পাৰিলে আহক আমি আগলৈ আগবাঢ়োঁ বন্ধু বান্ধৱীসকল আপোনালোকক কৈ দিওঁ যে আমি ছিক্স হাণ্ড্ৰেড প্লাছ এম চি কিউৰ এটা ই বুক ক্ৰিয়েট কৰিছোঁ আপোনালোকক বহুতেই কৈ আছিল ই বুক বনোৱাৰ কাৰণে বা পি ডি এফ দিয়াৰ কাৰণে চ' এই ই বুকটোত আমি প্ৰিভিয়াছ থ্ৰী ইয়াৰ্চৰ কুৱেশ্যন পেপাৰ আপোনালোকক ফ্ৰীত দি আছোঁ আৰু মিনিমাম প্ৰাইচত দি আছোঁ আপুনি যদি এই ই বুকটো ল'ব বিচাৰে ডেছক্ৰিপশ্যনত লিংক আছে আপুনি চেক আউট কৰিব ছ' আহক আমি আগলৈ আগবাঢ়ো বন্ধু বান্ধৱীসকল নেক্সট ৰাষ্ট্ৰীয় উদ্যান অৰ্থাৎ নেশ্যনেল পাৰ্কটো হৈছে যে মানস ৰাষ্ট্ৰীয় উদ্যান মানস ৰাষ্ট্ৰীয় উদ্যান হৈছে অসমৰ দ্বিতীয়খন ৰাষ্ট্ৰীয় উদ্যান মানস ৰাষ্ট্ৰীয় উদ্যানটো নাইণ্টিন টুৱেণ্টি এইট ঊনৈছশ আঠাইছ চনৰ এক অক্টোবৰত মানুহক বন্যপ্ৰাণীৰ অভয়াৰণ্যৰ মৰ্যাদা দিয়া হয় বন্যপ্ৰাণীৰ অভয়াৰণ্যক কিমান তাৰিখে বা কিমান চনত মৰ্যাদা দিয়া হয় নাইণ্টিন টুৱেণ্টি এইট ঊনৈছশ আঠাইছ চনৰ এক অক্টোবৰত মানুহক বন্যপ্ৰাণী অভয়াৰণ্যৰ মৰ্যাদা দিয়া হয় আৰু নাইণ্টিন চেভেণ্টি থ্ৰী চনত ইয়াক ব্যকল্প আৰম্ভ কৰা হয় মনত ৰাখিব যে নাইনটিন চেভেণ্টি থ্ৰী চনত মানসত ব্যকল্প অৰ্থাৎ বাঘ সংৰক্ষণ প্ৰকল্প আৰম্ভ কৰা হয় মনত ৰাখিব যে টাইগাৰ প্ৰজেক্ট আৰম্ভ কৰা হয় নেক্সট পইণ্টটোত আছে নাইনটিন এইটি ফাইভ অৰ্থাৎ ঊনৈছশ পঁচাশী চনত ইউনেস্কৈ মানসক বিশ্ব ঐতিহ্যবাহী স্থান হিচাপে ঘোষণা কৰে ছেইম যেতিয়া নাইণ্টিন এইটি ফাইভ চনত কাজিৰঙাকো ঘোষণা কৰিছিল আৰু মানসকো বিশ্ব ঐতিহ্যবাহী স্থান হিচাপে ঘোষণা কৰিছিল আৰু ঊনৈছশ নব্বৈ চনত ইয়াক ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা প্ৰদান কৰা হয় ঊনৈছশ নব্বৈ চনত নাইণ্টিন নাইণ্টি চেনত মানসক ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা দিয়া হয় বা মানসক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় চ' আহক আমি আগলৈ আগবাঢ়োঁ নেক্সট আছে নামেৰী ৰাষ্ট্ৰীয় উদ্যান নামেৰি নেশ্যনেল পাৰ্ক নামেৰি নেশ্যনেল পাৰ্ক হৈছে অসমৰ শোণিতপুৰ জিলাত হিমালয়ৰ পাটদেহত অৱস্থিত এখন ৰাষ্ট্ৰীয় উদ্যান আপুনি মনত ৰাখিব নামেৰি নেশ্যনেল পাৰ্কটো হৈছে অসমৰ শোণিতপুৰ জিলাত আৰু হিমালয়ৰ পাট দেহত অৱস্থিত নেক্সট পইণ্টত আছে নাইণ্টিন চেভেণ্টি এইট অৰ্থাৎ ঊনৈছশ আঠত্তৰ চনৰ সোতৰ অক্টোবৰত সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা হয় নামেৰিক কিমান চনত আৰু কিমান তাৰিখে ঊনৈছশ আঠসত্তৰ চনৰ সোতৰ অক্টোবৰ তাৰিখে সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হয় আৰু ঊনৈছশ আঠান্নব্বৈ চনৰ পোন্ধৰ নৱেম্বৰত ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় নাইণ্টিন নাইণ্টি এইট চনৰ ফিফটিন নৱেম্বৰত ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় নাইণ্টিন চেভেণ্টি এইট চনৰ ছেভেণ্টিন অক্টোবৰত ইয়াক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হয় ছ' অহাকৈলিও বুজিব পাৰিলে আহক আমি নেক্সটটোলৈ চাওঁ নেক্সটটো হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ইম্পৰ্টেণ্ট হয় আপুনি ভালকৈ চাব চাৰি নম্বৰত আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু ইয়াৰ বিষয়ে প্ৰথম পইণ্টটোৱেই আছে অসমৰ পূব প্ৰান্তত ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে অৱস্থিত ই অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত বিস্তৃত হৈ আছে এই পইণ্টতেই তিনি চাৰিটা প্ৰশ্ন সোমাই আছে আপুনি ভালকৈ লক্ষ্য কৰিব প্ৰত্যেকটো পইণ্টতেই প্ৰশ্ন সোমাই আছে অসমৰ পূব প্ৰান্তত অৰ্থাৎ ডিব্ৰু চৈখোৱাটো অসমৰ পূব প্ৰান্তত কিন্তু ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে অৱস্থিত ই অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত এনেকুৱা প্ৰশ্ন আহি যাব পাৰে যে ডিব্ৰু চৈকীয়া নেশ্যনেল পাৰ্ক বা ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোন দুখন জিলাত অৱস্থিত তেতিয়া আপুনি উত্তৰ দিব ডিব্ৰু চৈখোৱা তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত অৱস্থিত বা বিস্তৃত নেক্সট পইণ্টত আছে যে ডিব্ৰু আৰু চৈখোৱা এই দুয়োখন বনাঞ্চলক ওঠৰশ নব্বৈ আৰু ঊনৈছশ ঊনত্ৰিছ চনত চৰকাৰীভাৱে সংৰক্ষিত বনাঞ্চল ঘোষণা কৰে আপুনি মনত ৰাখিব ডিব্ৰু আৰু চৈখোৱা দুয়োটাই বেলেগ বেলেগ বনাঞ্চল হয় আৰু দুয়োটাকে ক্ৰমে ওঠৰশ নব্বৈ আৰু ঊনৈছশ ঊনত্ৰিছ চনত চৰকাৰীভাৱে সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত সময়ত দুয়োখন সংৰক্ষিত বনাঞ্চল আৰু ইয়াৰ পাৰ্শ্বৱৰ্তী কিছু এলেকা সামৰি ঊনৈছশ পঁচানব্বৈ অৰ্থাৎ নাইণ্টিন নাইণ্টি ফাইভ চোনত থ্ৰী ফ'ৰ্টি তিনিশ চল্লিছ বৰ্গ কিলোমিটাৰ এলেকাৰে ডিব্ৰু চৈখোৱা অভয়াৰণ্য ঘোষণা কৰা হয় অৰ্থাৎ পিছত ইয়াক অৰ্থাৎ ডিব্ৰু আৰু চৈখোৱা এই দুয়োটা বনাঞ্চলকে একেলগ কৰি আৰু লগৰ কিছু পাৰ্শ্বৱৰ্তী অঞ্চল একেলগ কৰি নাইণ্টিন নাইণ্টি ফাইভ চোনত থ্ৰী ফ'ৰ্টি স্কুৱাৰ কিলোমিটাৰ এলেকাৰে ডিব্ৰু চৈখোৱা অভয়াৰণ্য ঘোষণা কৰা হৈছিল নাইণ্টিন নাইণ্টি ফাইভ চনত আপুনি মনত ৰাখিব ইম্পৰ্টেণ্ট হয় আৰু নেক্সট ঊনৈছশ নিৰান্নব্বৈ চনত থ্ৰী ফ'ৰ্টি বৰ্গ কিলোমিটাৰ স্কুৱাৰৰ অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰে কিমান চনত নাইণ্টিন নাইনটি নাইন চনত ঊনৈছশ নিৰান্নব্বৈ চনত তিনিশ চল্লিছ বৰ্গ কিলোমিটাৰ অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যানলৈ পৰিৱৰ্তিত কৰে বা ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান নাম দি চ' মনত ৰাখিব ইম্পৰ্টেণ্ট হয় নেক্সট অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ ভিতৰত পাঁচ নম্বৰত আছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান ওৰাং ৰাষ্ট্ৰীয় উদ্যানটো নাইণ্টিন এইটি ফাইভ ঊনৈছশ পঁচাশী চনৰ বিছ ছেপ্টেম্বৰ তাৰিখে ইয়াক এফ আৰ এছ ওৱান থাৰ্টি থ্ৰী অব্লিক এইটি ফাইভ অব্লিক ফাইভ নং চৰকাৰী বিজ্ঞপ্তিযোগে অভয়াৰণ্যৰূপে প্ৰতিষ্ঠা কৰা হয় আপুনি এইবিলাক চাব নালাগে আপুনি এইটো চাব জাষ্ট যে নাইণ্টিন এইটি ফাইভ চনৰ বিছ ছেপ্টেম্বৰত অভয়াৰণ্যৰূপে প্ৰতিষ্ঠা কৰা হয় কিন্তু নাইণ্টিন নাইণ্টি টু চনত ইয়াক ৰাজীৱ গান্ধী অভয়াৰণ্য হিচাপে নামাকৰণ কৰা হয় আপুনি মনত ৰাখিব ওৰাং ৰাষ্ট্ৰীয় উদ্যানক নাইণ্টিন নাইণ্টি টু চনত ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যান হিচাপেও নামাকৰণ কৰা হৈছিল কিন্তু অৱশেষত নাইণ্টিন নাইণ্টি নাইন চনত নাইণ্টিন নাইণ্টি নাইন চনৰ আঠ এপ্ৰিল তাৰিখে চৰকাৰী বিজ্ঞপ্তিযোগে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় আপুনি মনত ৰাখিব কিমান তাৰিখে আৰু কিমান চনত নাইণ্টিন নাইণ্টি নাইন চনৰ আঠ এপ্ৰিল তাৰিখে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় ওৰাং ৰাষ্ট্ৰীয় উদ্যানক আৰু নাইণ্টিন নাইণ্টি টু চনত ইয়াক ৰাজীৱ গান্ধীৰ ৰাষ্ট্ৰীয় উদ্যান হিচাপেও নামাকৰণ কৰা হৈছিল ইম্পৰ্টেণ্ট হয় আপুনি মনত ৰাখিব ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে চ' নেক্সট ছয় নম্বৰত আছে অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ ভিতৰত ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান যি দুহেজাৰ একৈছ চনতেই ঘোষণা কৰা হৈছে চ' এইটোৰ বিষয়ে ফাৰ্ষ্ট পইণ্টটো আছে এই ৰাষ্ট্ৰীয় উদ্যানখন কোকৰাঝাৰত অৱস্থিত নাম্বাৰ ওৱান যে এই ৰাষ্ট্ৰীয় উদ্যানখন কোকৰাঝাৰত অৱস্থিত মনত ৰাখিব ইম্পৰ্টেণ্ট হয় ফ'ৰ টুৱেণ্টি টু বৰ্গ কিলোমিটাৰলৈকে এই উদ্যান বিয়পি আছে অৰ্থাৎ ইয়াৰ মাটিকালি হৈছে ফ'ৰ টুৱেণ্টি টু স্কুৱেৰ কিলোমিটাৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল অৰ্থাৎ বি টি চিৰ অন্তৰ্গত পাঁচ জুন দুহেজাৰ একৈছত এই উদ্যানক ৰাষ্ট্ৰীয় উদ্যানৰূপে ঘোষণা কৰা হয় মনত ৰাখিব যে ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানটো বি টি চি অৰ্থাৎ বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিলৰ আণ্ডাৰত আৰু এই ৰাষ্ট্ৰীয় উদ্যানটোক পাঁচ জুন দুহেজাৰ একৈছত উদ্যোগ উদ্যানটোক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় আৰু এই ৰাষ্ট্ৰীয় উদ্যানটো কোকৰাঝাৰত অৱস্থিত কোকৰাঝাৰ জিলাত মনত ৰাখিব ইম্পৰ্টেণ্ট হয় চ' এইটো কাৰেণ্ট এফেয়াৰ্চৰ ভিতৰতো আহিব পাৰে নেক্সট আছে অসমৰ সাত নম্বৰ ৰাষ্ট্ৰীয় উদ্যানটো দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান এইটো দুহেজাৰ একৈছ চনতে ঘোষণা কৰা হৈছে আৰু এইটো জি কে এম চি কিউৰ লগতে এইটো কাৰেণ্ট এফেয়াৰ্চৰ ভিতৰতো আহে বা আহিব পাৰে আপুনি মনত ৰাখিব অৰ্থাৎ দুহেজাৰ একৈছ চনতহে ইয়াক ঘোষণা কৰা হৈছে আৰু ই অসমৰ সাত নম্বৰ ৰাষ্ট্ৰীয় উদ্যান নেশ্যনেল পাৰ্ক চ' ইয়াৰ বিষয়ে ফাৰ্ষ্ট পইণ্টটো আছে যে অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত এখন ৰাষ্ট্ৰীয় উদ্যান ফাৰ্ষ্ট পইণ্ট যে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানটো কোন দুটা জিলাত অৱস্থিত বা কোনখন জিলাত অৱস্থিত অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত মনত ৰাখিব নেক্সট আছে দুহেজাৰ চাৰি চনৰ তেৰ জানুৱাৰী তাৰিখে দিহিং পাটকাইক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হয় কিমান চনত দুহেজাৰ চাৰি চনৰ তেৰ জানুৱাৰী তাৰিখে আপুনি মনত ৰাখিব দিহিং পাটকাইক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হয় এই অভয়াৰণ্য দিহিং পাটকাই ষষ্ঠী প্ৰকল্প এটাৰ অংশ মনত ৰাখিব আপুনি এই যিটো অভয়াৰণ্য দুহেজাৰ চাৰি চনত ঘোষণা কৰা হৈছিল ই হৈছে দিহিং পাটকাই সস্তি প্ৰকল্পৰ এটা অংশ আৰু দুহেজাৰ চাৰি চনত ইয়াক অভয়াৰণ্য হিচাপে স্থাপন কৰা হৈছিল অলৰেডি ক'লৈ অভয়াৰণ্য হিচাপে স্থাপন কৰা হৈছিল আৰু দুহেজাৰ বিছ চনৰ তেৰ ডিচেম্বৰ তাৰিখে অসম চৰকাৰে এক অধিসূচনা যোগে ইয়াক ৰাষ্ট্ৰীয় উত্থানৰ বাবে প্ৰস্তাৱনা আগবঢ়ায় মনত ৰাখিব দুহেজাৰ বিছ চনৰ তেৰ ডিচেম্বৰ তাৰিখে ইয়াৰ প্ৰস্তাৱনা আগবঢ়োৱা হয় আৰু ইয়াক দুহেজাৰ একৈছ চনৰ আৰু ইয়াক দুহেজাৰ একৈছ চনৰ ন জুন তাৰিখে আপুনি মনত ৰাখিব ন জুন তাৰিখে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় চ' আশা কৰিলোঁ আপোনাক বুজাব পাৰিলোঁ অসমৰ সাতখন ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে ম'ষ্ট ইম্পৰ্টেণ্ট টপিক হয় অসমৰ সাতখন ৰাষ্ট্ৰীয় উদ্যান নেক্সট পৰীক্ষাৰ বাবে চ' আজিৰ এই ভিডিঅ'টো ইমানখিনিলৈ যদি আপুনি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব আপোনাৰ এটা এটা লাইকে আমাক বহুত বেছি উৎসাহ যোগায় আপোনাৰ কাৰণে ভিডিঅ' বনোৱাৰ কাৰণে চ' আজিৰ এই ভিডিঅ'টো ইমানখিনিলৈ যদি আপুনি আমাৰ লগত এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি জড়িত হোৱা নাই তেনেহ'লে জড়িত হ'ব ছাবস্ক্ৰাইব কৰিব বেলাইকণত ৰব আৰু আপোনালোকৰ কাৰণে আমি ছিক্স হাণ্ড্ৰেড প্লাছ এম চিকোৰ বুকটো ক্ৰিয়েট কৰিছোঁ আপোনাক আকৌ ৰিমাইণ্ড কৰি দিওঁ চ' এই বুকটো যদি আপুনি ল'ব বিচাৰে ডেছক্ৰিপশ্যনত লিংক আছে আপুনি চেক আউট কৰিব ইয়াৰ লগতে আমি প্ৰিভিয়াছ থ্ৰী ইয়াৰ্চৰ কুৱেশ্যন পেপাৰো এড কৰিছোঁ চ' আপুনি ল'ব হ'লে ডেছক্ৰিপশ্যন চেক আউট কৰিব আৰু আপুনি আমাৰ লগত টেলিগ্ৰাম ইনষ্টাগ্ৰাম আৰু ফেচবুকলৈ জইন হ'ব বিশেষকৈ মই আপোনালোকক কৈছোঁৱেই যে টেলিগ্ৰামত আমি আপডেট কৰোঁ চবৰ আগতে যিকোনো প্ৰকাৰৰ ইনফৰ্মেশ্যন লগতে আমি টেলিগ্ৰামত আপোনালোকক পি ডি এফ প্ৰভাইড কৰোঁ আৰু বহু ধৰণৰ ইম্পৰ্টেণ্ট ম'ষ্ট ইম্পৰ্টেণ্ট আমি টপিকসমূহ টেলিগ্ৰামত আপোনালোকক প্ৰভাইড কৰোঁ ছ' আপুনি আমাৰ লগত টেলিগ্ৰামত জইন কৰিব আজিৰ এই ভিডিঅ'টো ইমানখিনিলৈ চোৱাৰ বাবে আপোনাক আমাৰ ফালৰ পৰা বহুত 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 বেছি ধন্যবাদ আপোনাৰ লগত আমি লগ পাম আৰু এটা ভাল আৰু মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ'তে তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত হৈ থাকক জয় অসম